Akratunda Mahakayam Churijakoti Samapravam Nirivighinam Kurume Deva Sarvakaresu Sarvada. Namaskar. Vedic Astrology Asamar Hokolo Bondhu Bandhubilake Mor Antorik Abhinandan Gyapan Korilu. Loi Ahisu Apnalokoloi Ajir Dinaponji. আজি 18 জেঠ শুক্রবার 1436 ভাস্করাব্দ আর ইংরেজি 2 জুন 2023 সন আজি সূর্যোদয় প্রাত ঘন্টা 4:35:42 আর সূর্যাস্ত সন্ধ্যা ঘন্টা 6:05:37 আজি শুক্লা ত্রয়োদশী তিথি আর ছটি নক্ষত্র আজি পারিক যোগ আর করণ তৈতল্য পাৰিক মানে শত্ৰুজয় আজি জন্মকালীন জাতক শত্ৰুক দমন কৰিহে এৰিব শত্ৰুক এৰি দিয়া বিধৰ নহয় আজিৰ গ্ৰহগণৰ অৱস্থান এনেধৰণৰ ৰবি আছে বৃষ ৰাখিত চন্দ্ৰ আৰু কেতু আছে তুলা ৰাখিত কৰ্কট ৰাখিত মংগল আৰু শুক্ৰ আৰু মেঘ ৰাখিত আছে বুধ বৃহস্পতি আৰু ৰাহু শনি আছে কুম্ভ ৰাখিত গতিকে আজি জন্মজাতক তুলা ৰাখি হ'ব আৰু বৈশ্যবৰ্ণ মতান্তৰী ক্ষুদ্ৰবৰ্ণ দেৱগণ আৰু অষ্টোত্তৰী বুধ বিংশোত্তৰী ৰাহুৰ দশা প্ৰাত ঘণ্টা 5:09:25 যোৱাত দেৱাৰীগণ আৰু বিংশোত্তৰী বৃহস্পতিৰ দশা আৰু ৰাতি ঘণ্টা 10:55:30 যোৱাত বিশিক ৰাশি হ'ব বিপ্ৰবৰ্ণ আজি আদ্য ঋতু হ'লে 15-দিনীয়া বৈশ্যা যোগ মতান্তৰে তিনিমহীয়া পতিহীনা যোগ আজি মৰণত দুখ নাই প্ৰাত ঘণ্টা 5:09:25 যোৱাত দ্বিপদ হ'ব আজি যোগিনী দক্ষিণত আৰু দিনৰ 10:46:50 যোৱাত যোগিনী হ'ব পশ্চিমত যোগিনীৰ বিচাৰ সাধাৰণতে কোনো যাত্ৰা বা ভ্ৰমণৰ ক্ষেত্ৰত বিচাৰ কৰা হয় গতিকে আজি যোগিনী হ'ল দক্ষিণত আৰু প্ৰাত ঘণ্টা 10:46:50 যোৱাত পশ্চিমত হ'ব যাত্ৰা শুভ হয় পশ্চিমত যাত্ৰা নাই কিন্তু 10:46:50 যোৱাত শুভ আৰু অমৃত যোগ হ'ব যাত্ৰাত আজি শুভকৰ্ম হ'ল দিৰাগমন গৰ্ভধান পুংবহন সীমান্ত উন্নয়ন পঞ্চামৃত সাধভক্ষণ জাতকৰ্ম নামাকৰণ মুখান্ন প্ৰসন্ন নতুন বস্ত্ৰ পৰিধান ৰত্নাদি ধাৰণ জলাশয় আৰম্ভ দোকান নাট্য আৰম্ভ আৰোগ্য স্নান নৌকা গঠন নাও যাত্ৰা আৰোগ্য স্নান গ্ৰহ পূজা শান্তি স্তয়ন হালযাত্ৰা গুটি সিঁচা গছ ৰোৱা ঋণদান ঋণ গ্ৰহণ ক্ৰয় বিক্ৰয় ঔষধকৰণ আৰু সেৱন এইবিলাক ক্ষেত্ৰত আজি শুভ আজি দিনৰ ভাগত বেঙেনা আৰু 10:46:50 যোৱাত মাটিমাহ মাছ মাংস তেল খোৱা নিষেধ আজিৰ অশুভ সময় অৰ্থাৎ কালবেলা হ'ল দিনৰ 9:40:01 পৰা 11:21:48 এই সময়খিনিত কোনো শুভ কৰ্ম কৰা নহয় বা শুভ কৰ্মৰ কোনো ফল নাপায় আৰু আজি কাল ৰাতিৰ সময় হ'ল 8:45:17 পৰা 11:03:31 আজি মহেন্দ্ৰ যোগ অৰ্থাৎ শুভ যোগ ঘন ৰাতিপুৱা 5:25:25 পৰা 6:20:20 আৰু ইফালে 9:05:00 পৰা 10:01:00 আৰু অতি শুভ যোগ যিকোনো শুভ কৰ্মৰ কাৰণে অমৃত যোগ ৰাতিপুৱা 11:50:00 পৰা 2:35:00 আৰু ৰাতি 8:17:00 আৰু ইফালে ৰাতি 11:23:00 পৰা 2:26:00 আৰু শেষ ৰাতি 3:07:00 পৰা 4:43:00 আজি চতুৰ্দশীৰ একদিষ্ট সন্দীপন গতিকে আজিৰ চন্দ্ৰৰ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি আজিৰ ৰাশিফল এনেধৰণৰ মেঘ ৰাশিৰ মকৰদমাত জয় বৃষ ৰাশিৰ সামাজিক সন্মান লাভ মিথুন ৰাশিৰ কৰ্মদক্ষতা বৃদ্ধি আৰু কৰ্কটৰ অযথা ব্যয় সিংহৰ শত্ৰুভয় কন্যা পদবী লাভ তুলা বন্ধুৰ সহায় বৃশ্চিক নতুন ব্যৱসায় ধনু কৰ্ম পৰিৱৰ্তন মকৰ পদোন্নতি কুম্ভ নতুন প্ৰেম মীন কৰ্মক্ষেত্ৰত সন্মান গতিকে বন্ধু বান্ধৱীসকল এয়া আছিল আজিৰ দিনপঞ্জী ধন্যবাদ।